Krishna Namo Narayana Hare Krishna Ikane hikane kotha je bursale ifale hifale kuneo je na jane kunu the bole aru kunu the sole kunu aru maharaj bone tole tole ehi dukho parajan tu he hari janane bondhu he jon kun kon namo narayan he ha namo narayan ভগৱানেহে জানে আৰু মানুহবোৰ যে আৰু কিনো ভাবি থাকে উপঙা জাহাজত বিলাসী হোটেল যিখন ব্ৰহ্মপুত্ৰ আপোনাৰ কণ্ট্ৰল কৰিব পৰা নাই সেইখন পুতিয়াকো হোটেল বনোৱাটো কোনেনো ভাবিলে সিদিনা কামিনী পাৰৰ কেছটোৰ পিছত মোক ফাইনেন্সিয়েলি কোনো হেল্প কৰা নাছিলে ন এক টকা এটা নাছিলে পকেটত জানে নমো অভাৰ এক্টিং বন্ধ কৰ কি হৈছিল সেইটো কৰি কি হ'ল ইমান ঠাণ্ডা মুণ্ডা হৈ বহি আছে যে কালি বজালে নেকি নবজাব কালি ৰাতি যিটোহে কাণ্ড কৰি থৈছে অঁ ভাগ্য ভাল জেললৈ যে নগ'ল আজি মেডামে ফোনত কথা পাতি থকা শুনিছোঁ নমুদাখেনো কণ্ট্ৰল কৰিবলৈ কোনোবা এজন আহিব নমো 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 অনবৰত নমুৰ কথাই ভাবে কিন্তু এই পাণ্ডেৰ কথা কোনোৱে নাভাবে নমুৰ কাৰণে একচুৱেলি মই এটা ব্যৱস্থা কৰিছোঁ কিন্তু মোৰ কা হ'ব আপোনাৰ আকৌ কি হ'ব আৰে যেনেকৈ মই তোমাক এই কামটোত সোমাই দি তোমাৰ কেৰিয়াৰ বনাই দিলোঁ ঠিক তেনেদৰে তোমাৰ লগত নাইবা তোমাৰ কোনো বান্ধৱীৰ লগত মোক ফাঁচাই দি মোৰ কেৰিয়াৰটো বনাই দিয়া না হে মই এইবোৰ নোৱাৰোঁ দেই আরে ভাই তেনহলে তুমি মোক একটা কথা কোৱাচোন আরে জেনেকে সন্তান নোহোৱা মানুহে সন্তান তুলি লৈ ঠিক তেনেদৰে কোনো ঘৈণী নাথাকা মানুহে ঘৈণী একটা তুলি লব নোৱাৰে নেকি পাৰে কিন্তু পাব্লিক ধুলাই খোৱাৰ ৰিস্ক থাকে আচ্ছা হ্যাঁ স্যার আমি কোক যাম ন প্ৰাইচিত্ব কৰিব যাই আছো কি যে ধেমালি কৰি আছে ধেমালি ধেমালি নহয় ধেমালি মোৰ জীৱনৰ লগত হৈ গ'ল চোৱাচোন মোৰ কেৰিয়াৰ ক'ৰ পৰা কি হৈ গ'ল মোৰ এতিয়া ধেমালি কৰি থাকিবৰ সময় নাই ইয়াত সঁচাকৈ কওকচোন ছাৰ আমি কোক যাম কোক যাম জোলা কৈ আছোঁ জোলা ইয়াতে বহা অঁ অ' ছাৰ আমি কোক আহিছোঁহে আমি নহয় মই মন্ত্ৰী ধ্ৰুৱ হাজৰিকাৰ ওচৰলৈ আহিছোঁ এই কাটানাক জৰা লগাব আহিছোঁ তলক বহা মই আহি আছোঁ এ শুনচোন ফাটা বা জৰা লগা বুলি শুনছোঁ কিন্তু কাটানাক জৰা লগা মানেনো কিয়ে ডাঙৰ ডাঙৰ মানুহৰ ডাঙৰ ডাঙৰ কথা আমিনো কেনেকৈ জানিম পিছে ছাৰে আমাক ইয়াত ৰ'বলৈ কৈ অকলে যে ভিতৰলৈ গুচি গ'ল সেইটোহে বুজি নাপালোঁ ধুব হাজৰিকা চাগে ছাৰৰ ওচৰত ক্ষমা খুজিব সেইকাৰণে লাজ পাব বুলি আমাক ইয়াতে বহিভা দিছিল হ'বও পাৰে হৰি মিষ্টাৰ কোনফালে যায় পাৰিলে আপোনাৰ মুখখন দেখাওকচোন মন কৰক এইজন ব্যক্তিলৈ টেকেলিটোৰ নিচা পেটটোলৈ এইজন ব্যক্তিয়ে মাত্ৰ 4,000 টকাৰ বাবে অপৰাধীয়ে কামিনী পাৰৰ নামত মানুহক ৰাম ধগন দিছিল ৰাম হল আৰু চিঞৰ বাখৰ নকৰিবি এনেই মোৰ মান সন্মান নাই তই চিঞৰ বাখৰ কৰি আৰু মান সন্মান নাইকিয়া কৰি দিবি মনত ৰাখিবি কিন্তু বিপদৰ বন্ধুহে আচল বন্ধু মই নাথাকিলে তোৰ কোনো নাই যি ক'বলগীয়া আছে ৰুমত কবি বল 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 আকৌ এবাৰ লক্ষ্য কৰক এইজন ব্যক্তিলে যাৰ কোনো বন্ধু নাই যাৰ কোনো শত্ৰু নাই যাকে লগ পাই তাকে ৰাম ঠগন দি যায় কম্প্ৰমাইজ কৰিবনে মেডাম নে তোৰে মোৰে পাৰ্টনাৰশ্বিপ আজিৰ পৰা ইয়াতেই খতম লাগিলে মই তোৰ ভৰিত ধৰিছো এয়া
সদায় সদায় তো এইটো চেণ্টি দিয়ে বাছি যাও। আছোনা ভালকে বই ইয়াতে শুন, তই এতিয়া মোক কেইটামান কুৱেশ্যনৰ আনচাৰ দে। মই এনচাৰ দিব লাগে কৈ যা। ছাৰ সোমাব পাৰোঁনে? পৰাগ দা আপুনি ইয়াত আহক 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 বহক। থেংক ইউ ছাৰ। পৰাগ দা মই আকৌ ভাবিছোঁ দেই, পৰাগ দা চাগে বেংকক পাটায়া চাটায়া তামাম ঘূৰি ফুৰিছে। কিয় লাজ দিছে ছাৰ? মানুহ মাত্ৰাই ভুল হয়, মোৰো ভুল হৈ গ'ল, মোক ক্ষমা কৰি দিব ছাৰ। মই ক্ষমা কৰি দিম বাৰু। হেৰি নহয়, এনেই কিবা আৰু নিউজ কৰাৰ সপোন আছে নেকি? কিয় বা সুধিলে ছাৰ? নহয়, কেইদিনমানৰ ভিতৰতে আপোনাৰ নিউজ চেনেলটো বন্ধ হ'বতো, সেইকাৰণে যি মন যায় যেনেকে মন যায় নিউজ কৰি সপোনবোৰ পূৰা কৰক। কিয় তেনেকে কৈছে ছাৰ? লাইচেন্সখন বাতিল হ'ব আপোনাৰ চেনেলৰ, সেইকাৰণে কৈছো। প্লিজ ছাৰ তেনেকুৱা নকৰিব ছাৰ। অ' ছাৰ প্লিজ ছাৰ, টি আৰ পিৰ মহত পৰি ছাৰ অন্ধ হৈ গৈছিলোঁ ছাৰ। প্লিজ ছাৰ, নতুন ল'ৰা জচিলা ল'ৰা বুলি তাক মই বহুত বিশ্বাস কৰিছিলোঁ। ইমান ডাঙৰ ঘটনা এটা যে ঘটি যাব মই ছাৰ সপোনতো ভবা নাছিলোঁ ছাৰ। ছাৰ এতিয়া যদি চেনেলটো বন্ধ হৈ যায় ছাৰ মইতো মৰিমেই, মোৰ লগতে ছাৰ বহুত মানুহ মৰি যাব ছাৰ। প্লিজ ছাৰ আপুনি এনেকুৱা নকৰিব ছাৰ, এনেকুৱা ভুল আৰু মই দ্বিতীয়বাৰ নকৰোঁ ছাৰ। কথা দিছোঁ আপোনাক মই, প্লিজ ছাৰ, প্লিজ ছাৰ আপুনি এনেকুৱা নকৰিব প্লিজ। হ'ব হ'ব হ'ব, কন্দা কটা কৰি থাকিব নালাগে, মই বাৰু এইটো মেটাৰ চাই ল'ম, কিন্তু তাৰ আগতে আপোনাৰ নিউজ চেনেলত ভুল স্বীকাৰ কৰি নিউজ এটা বজাই দিব। হ'ব ছাৰ, মই আজিয়ে বজাই দিম ছাৰ। মই জানিছিলোঁ আপুনি ইমান বেয়া মানুহ নহয় ছাৰ। হ'ব হ'ব যাওক এতিয়া। থেংক ইউ ছাৰ, মই আহিছোঁ ছাৰ। ছাৰ এইবোৰ কথা আকৌ বাহিৰত গৈ পেলাই কাকো নক'ব ছাৰ। নক যাওক। ঠিক আছে ছাৰ আহোঁ ছাৰ। মানে আন্টিয়ে তোক পিতেও তথাপিও তই চিধা হোৱা নাই। খং উঠিলে মুখলৈ নাচা, একদম থালো থালো লগাই দিয়ে। তই কেতিয়া চেঞ্জ হবি নমু? আক চেঞ্জ কৰাৰ কথা কৈছো, নমুৰ কথা কৈছো। জীৱনত প্ৰথমবাৰ যেতিয়া ঘৈণীয়ে চাহ বনোৱা চচপেনটোৱে যেতিয়া এনেকৈ থালকৈ মাৰ মাৰি দিছিলে, সেইদিনাখন লাজ পাইছিলোঁ আৰু আজি লাজ পাইছোঁ তই জান। তাৰমানে তোক আন্টিয়ে মাৰেও? মাজে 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 মানে অকেজনেলিও। ইছ ইছ ইছ, বৰ বেয়া লাগে দেই তোলে। তোৰ যদি ইমানেই পইচাৰ প্ৰয়োজন হৈছিল তই মোক নোখুজিলি কেলে? মই অনু বা মাক খুজি তোৰ কাৰণে যোগাৰ কৰিলোহেঁতেন ন। হ'ব হ'ব, চান্সটো পায়ে লেকচাৰডাল মাৰিব নালাগে, টপিকটো চেঞ্জ কৰ। ঠিক আছে বাৰু, তই মোক কেইটামান কুৱেশ্যনৰ আনচাৰ দে। ক, এখন জাহাজৰ ওপৰেদি এহাল পাৰ উৰি আছে। তই আকৌ কামুৰি আছ? তাৰমানে মোক নাই কামোৰা অ, তই শুনচোন, এখন জাহাজৰ ওপৰেদি এহাল পাৰ উৰি আছিলে। উৰি থকা পাৰকেইটাৰ মাজত কোনটো মতা আৰু কোনজনী মাইকী ক? এখন জাহাজৰ ওপৰেদি এহাল পাৰ উৰি গৈছিল, উৰি থকা পাৰহালৰ কোনটো মতা কোনজনী মাইকী? উৰি থকা পাৰটো হ'ল মতা আৰু যিজনী পাৰ উৰি আছে সেইজনী হ'ল মাইকী। হৈ গ'ল হৈ গ'ল। অ' ছাৰ কিবা ভাল খবৰ আছে নেকি? আপুনি যে ইমান ফুটকিত আহিছে। বেয়া পাইছোঁ আপোনাক। কিয়? ভাল খবৰবোৰ আমি গম পাম বুলি আমাক ভিতৰত যাব নিদিলে ন? হয় হয় ঠিকে কৈছে ছাৰে, আমাক নিজৰ বুলিয়ে নাভাবে। কিয় তেনেকৈ কৈছা? তোমালোকে মোৰ প্ৰেৰণা, তোমালোকে মোৰ আৰাধনা, তোমালোকে মোৰ সাধনা, তোমালোকে মোৰ সবিতা। সবিতা নহয় মানে এই ধ্ৰুৱই মোক একদম নিজৰ ককায়েক বুলি ভাবেতো। মোক বহুদিনৰ মূৰত দেখিলে যে সি পাগল হৈ গৈছে জানানে, সি আনন্দতে এনেকৈ মোক সাবতি ধৰি দাঙি দিছে জানা। টি আৰ পিৰ মহত পৰি ছাৰ
অন্ধ হৈ গৈছিলো ছাৰ, প্লিজ ছাৰ। নতুন ল'ৰা, জচিলা ল'ৰা বুলি তাক মই বহুত বিশ্বাস কৰিছিলোঁ। ইমান ডাঙৰ ঘটনা এটা যে ঘটি যাব মই ছাৰ সপোনতো ভবা নাছিলোঁ ছাৰ। ছাৰ এতিয়া যদি চেনেলটো বন্ধ হৈ যায় ছাৰ মইতো মৰিমেই, মোৰ লগতে ছাৰ বহুত মান মৰি যাব ছাৰ। প্লিজ ছাৰ আপুনি এনেকুৱা নকৰিব ছাৰ, এনেকুৱা ভুল আৰু মই দ্বিতীয়বাৰ নকৰোঁ ছাৰ। কথা দিছোঁ আপোনাক মই, প্লিজ ছাৰ, প্লিজ ছাৰ আপুনি এনেকুৱা নকৰিব প্লিজ। ও ছাৰ আপনি কি কথা পাতি আইলাক নো? স্যার কোক না কি কথা পাতিলে? নহয় মানে এই ধ্রুবাই হি এটা স্যাটেলাইট চ্যানেল খুলিব বিচাৰিছে, তাতে মোক মানে হি চিফ এডিটর হিসাবে লব, তাকে বলো অলপ এইবিলাকৰ কথা ডিসকাস কৰিলো, সুধিলে আৰু কিবা কিবি। বা ইমান ডাঙৰ কথা এটা কম সময়ৰ ভিতৰতে আপনি পাতি আইলাক না? আমাকো কোক শুন স্যার কেনেকে পাতিলে? হেত এতিয়াই যদি সব কথা শিকাই দিও পিছলে মোৰ পৰা কি শিকিবা? হেত বলা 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 চলা আহা। তাৰমানে আন্টিয়ে তোক পিটেও তথাপিও তই চিধা হোৱা নাই? খং উঠিলে মুখলৈ নাচা, একদম থালো থালো লগাই দিয়ে। তই কেতিয়া চেঞ্জ হবি নমু? আক চেঞ্জ কৰাৰ কথা কৈছো, নমুৰ কথা কৈছো, মানে আন্টি মৰমেও তাক চেঞ্জ কৰিব পৰা নাই। ইজবাৰ ছাৰ এনেকুৱা এটা ব্যৱস্থা কৰিছো, নমু ভাইজি চেঞ্জ নহওঁ বুলি কহিলেও চেঞ্জ হবই লাগিব। কি কথা নো কয়, নমুদা যে কেতিয়াবা চেঞ্জ হ'ব এই কথাটো কিন্তু মোৰ একেবাৰে বিশ্বাস নহয়। কাৰ কি বিশ্বাস হোৱা নাই হে? নমুৱে আকৌ কিবা গণ্ডগোল লগালে নেকি? আজি এতিয়ালৈকেতো একো গণ্ডগোল লগোৱা নাই, কিন্তু ভৱিষ্যতে যে নলগাব তাৰতো কোনো গেৰাণ্টি নাই। হে পাণ্ডে আংকালে বোলে কিবা ব্যৱস্থা কৰে। হ'ব হ'ব, নালাগে একো ব্যৱস্থা কৰিব, মই আজি নিজে এইখন ঘৰৰ পৰা ওলাই গুচি যাম। যিখন ঘৰত মোৰ প্ৰতি অকণো মান সন্মান নাই সেইখন ঘৰত আৰু মই কেতিয়াও নাথাকো। যিখন ঘৰত মোৰ প্ৰতি অকণো মৰম নাই চেনেহ নাই সেইখন ঘৰত মই কদাপিতো থাকিব নোৱাৰো। মই আজিয়েই ওলাই যাম ইয়াৰ পৰা। বিদায় কুহু, বিদায়। নাযাবা নাযাবা নহয় তুমি নাযাবা। ওভাৰ এক্টিং কেলে কৰিছ? কোন আহিছে ছাৰ? কিন্তু বেয়া কথা হৈছে, মোক নুসুধাকৈ মানে এইখন ঘৰত যিকোনো মানুহে যিকোনো মানুহক ইন কৰি দিব পৰা হৈ গ'ল। তাৰমানে এইখন ঘৰত মই থকাৰ কোনো অৰ্থই নাই। এইজনক তোৰ কাৰণে এপইণ্ট কৰা হৈছে। নমস্কাৰ, মই নাৰায়ণ নেওগ। আহোঁ ন, নমস্কাৰ, মই নাৰায়ণ নেওগ, আপোনালোকৰ ঘৰৰ নতুন কুক। ছাৰ মেডাম তেতিয়াৰ পৰা যে মই কহি আছিলো এইজনে হৈছে সেইজন। অহ মানে কন্ট্ৰলাৰ। আচ্ছা নাৰায়ণ, ইয়াৰ আগতে তুমি ক'ত আছিলা আৰু তোমাক ইয়ালৈ কোনে আনিলে? মই একচুৱেলি অসমলৈ বহুদিন পিছত আহিছোঁ, ইয়াৰ আগতে মই বাহিৰতে আছিলোঁ। তথাপিও মই এতিয়া ট্ৰেডিশ্যনেল আছামিজ মানে আই মিন টু চে লোকেল ডিছবিলাক বনাব পৰা হৈ গৈছোঁ। মানে স্যার ম্যাডাম এওক মই সিলেক্ট করার কারণ একটাই,
এও বহুত আইটেম বনাব জানে এক্সকিউজ মি ইটস নট আইটেম রেসিপি ম্যাম রেসিপি হ্যাঁ হ্যাঁ ওই ওই রেসিপি বনাব জানে মানে কি কি রেসিপি বনাব পারে ম্যাম মই জানো যথেষ্ট কিনি জানো ফ্রেঞ্চ ইটালিয়ান কোরিয়ান জাপানিজ আর এবিলাক চাইনিজ টাইনিজ তো মোর দুই হাতৰ কথা মানে ইয়াত ইমানেই কথাৰ বখলা মেলি থকাতকৈ মানে কামত লাগিলে ভাল হয় আমি আকৌ কথাতকৈ কামত বেছি বিশ্বাস কৰোঁ গতিকে আমাৰ চবৰে কাৰণে চাহ একাপ একাপ বনাই দেখুৱাই দিলে আমাৰো সুবিধা হয় ছিলেকশ্যনটো কৰি দিবলৈ পাণ্ডে আংকল ইয়াত এনেই স্পেচ খাই থকাতকৈ এখেতক কিটচেনটো দেখাই দিয়া আকৌ নাৰায়ণ বাবু ওচৰত বলক এইবিলাক কিন্তু বেয়া কথা হৈছে দেই এইবিলাক কিন্তু বেয়া কথা হৈছে মোক নুসুধাকৈ মানে এইখন ঘৰত যিকোনো মানুহে যিকোনো মানুহক ইন কৰি দিব পৰা হৈ গ'ল তাৰমানে এইখন ঘৰত মই থকাৰ কোনো অৰ্থই নাই এইজনক তোৰ কাৰণে এপইণ্ট কৰা হৈছে তাৰমানে যেনেকৈ আগতে বিয়াপানৰ কাৰণে টাক্স ফ'ৰ্চ বনাইছিলে এতিয়া নমুকলিতাৰ কাৰণেও টাক্স ফ'ৰ্চ বনাবলগীয়া হৈ গ'ল অধৈৰ্য নহবিচোন তই দেখোন চাহ বনাবলৈ পঠিয়াইছ আমিও কেইদিনমান চাই লওঁ প্ৰথমতে তই যিটো মানুহ লগ পাইছিলি সেইটো হৈছে তোৰ মেইন টাৰ্গেট তাক মুঠতে ইয়াৰে পৰা লাঠি গুৰি মাৰি কিনে ইয়াৰ পৰা হটাব লাগে বুজিছ কোন নেকি ভগৱানেহে জানে আৰু